হয় মই বৰ্তমান উপস্থিত আছোঁ ডিব্ৰুগড়ৰ আৱৰ্ত ভৱনত আৰু আৱৰ্ত ভৱনত এক গুৰুত্বপূৰ্ণ বৈঠক আচলতে অনুষ্ঠিত হৈছে এইখিনি সময়ত ক'ব লাগিব ৰুদ্ধদাৰ বৈঠক বুলিয়েই ক'ব লাগিব কাৰণ লোকসভা নিৰ্বাচন চমু চাপি অহাৰ লগে লগে ডিব্ৰুগড়ৰ বিশেষকৈ আকৰ্ষণীয় এটা সমষ্টি হৈ পৰিছে আৰু ডিব্ৰুগড়ত বিজেপি দলৰ অন্যান্য দলৰ ইতিমধ্যে আপে প্ৰাৰ্থিত্ব প্ৰক্ষেপ কৰিছে লগতে বিজেপি দলৰ কোনগৰাকী প্ৰাৰ্থী আচলতে ডিব্ৰুগড়ৰ পৰা নিৰ্বাচিত হ'ব বা প্ৰাৰ্থীগৰাকী প্ৰক্ষেপ কৰিব বিজেপিয়ে তাক লৈ এক গুৰুত্বপূৰ্ণ আলোচনা হৈছে আৰু বিজেপি দলৰ উজনিৰ তিনিচুকীয়া ডিব্ৰুগড়ৰ দুয়োটা দুয়োখন দুয়োটা বিধান কেইবাটাও বিধানসভা সমষ্টিৰ নেতাসকল ইয়াত উপস্থিত হৈছে বিজেপিৰ নেতাৰ লগতে ইয়াৰ বাবে বিশেষ দায়িত্ব দিয়া হৈছিলে পেনেল কমিটি বনাই মনোজ ৰঞ্জিত দাসক আৰু ৰঞ্জিত দাসৰ লগতে মনোজ বৰুৱা ডাঙৰীয়াক আমাৰ আগত বৰ্তমান মনোজ বৰুৱা উপস্থিত আছে আৰু তেওঁ গুৰুত্বদাৰ বৈঠকখনত মিলিত হৈছে বিজেপিৰ কৰ্মীসকলৰ সৈতে আমি জানিব বিচাৰিম কেনেধৰণৰ আলোচনা হ'ব আৰু কেনেধৰণৰ এই গোটেই প্ৰক্ৰিয়া চক আমাৰ দলৰ কাৰণে ভাৰতীয় জনতা পাৰ্টীৰ কাৰণে প্ৰতিটো নিৰ্বাচনে অত্যন্ত গুৰুত্বপূৰ্ণ আৰু বিশেষভাৱে এইবাৰৰ যি আগন্তুক লোকসভা নিৰ্বাচন এই আগন্তুক লোকসভা নিৰ্বাচনে ভাৰতবৰ্ষৰ যি উন্নয়নমুখী যাত্ৰা সেই উন্নয়ন উন্নয়নমুখী যাত্ৰা অব্যাহত ৰখাৰ স্বাৰ্থত প্ৰধানমন্ত্ৰী মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়াক পুনৰবাৰ প্ৰধানমন্ত্ৰী হিচাপে নিৰ্বাচিত কৰাৰ জৰিয়তে এই ধাৰা অব্যাহত ৰখাৰ কাৰণে সমগ্ৰ ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তাসকলে ইতিমধ্যে সংকল্প গ্ৰহণ কৰিছে আৰু আমি প্ৰতিটো নিৰ্বাচনকে যথেষ্ট গুৰুত্ব সহকাৰে লওঁ দলে পঞ্চায়তছে পাৰ্লিয়ামেণ্টক প্ৰতিটো নিৰ্বাচনতে ভাৰতীয় জনতা পাৰ্টীয়ে অত্যন্ত সচেতনভাৱে চিৰিয়াছলি অংশগ্ৰহণ কৰে আৰু এই আৰু বিশেষভাৱে আমি উল্লেখ কৰিব বিচাৰিছোঁ যে ভাৰতীয় জনতা পাৰ্টীৰ যিসমূহ সিদ্ধান্ত সেই সিদ্ধান্তসমূহৰ ক্ষেত্ৰত ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তাসকলৰ যি আশা আকাংক্ষা সেই আশা আকাংক্ষাক প্ৰতিফলিত কৰাৰ কাৰণে নেতৃত্বই সদায় এটা আগস্থান দি আহিছে আৰু সেই উদ্দেশ্য আগত ৰাখিয়ে ভাৰতীয় জনতা পাৰ্টীৰ অসম প্ৰদেশৰ তৰফৰ পৰা অসমৰ বাৰটা লোকসভা সমষ্টিত কাৰ্যকৰ্তাসকলৰ যি মনৰ বতৰা সেই মনৰ বতৰা লৈ সম্ভাব্য প্ৰাৰ্থীৰ তালিকা বা প্ৰাৰ্থীৰ পেনেল প্ৰস্তুত কৰাৰ কাৰণে ইতিমধ্যে আমাৰ জ্যেষ্ঠ কাৰ্যকৰ্তাসকলৰ দায়িত্ব অৰ্পণ কৰিছিল আৰু সেই অনুপাতে আমাৰ এই বাৰটা লোকসভা সমষ্টিতে আমাৰ জ্যেষ্ঠ কাৰ্যকৰ্তাসকল অসম চৰকাৰৰ জ্যেষ্ঠ মন্ত্ৰীসকল উপস্থিত হৈ ইতিমধ্যে কাৰ্যকৰ্তাসকলৰ সৈতে মত বিনিময় কৰিছে সন্মানীয় জনপ্ৰতিনিধিসকলৰ সৈতে কথা পাতিছে আমাৰ সমভপন্ন সংগঠনসমূহৰ যিসমূহ সদস্য আছে তেখেতসকলৰ সৈতেও মত বিনিময় কৰিছে আৰু ইয়াৰ জৰিয়তে কাৰ্যকৰ্তাসকলে বিচৰা ধৰণে এখন পেনেল প্ৰস্তুত কৰি ৰাজ্য সমিতিৰ ওচৰত অৰ্পণ কৰাৰ কাৰণে এই গোটেই ব্যৱস্থাটো সম্পন্ন কৰা হৈছে আজি আজি বিশেষকৈ ডিব্ৰুগড়ৰ লোকসভা সমষ্টিৰ যিগৰাকী প্ৰাৰ্থী আচলতে আপোনালোকে প্ৰক্ষেপভাৱে দলৰ ফালৰ পৰা আপোনালোকৰ দল দলীয় যথেষ্ট লোক আহিছে আৰু তেওঁলোকৰ কেনেধৰণে মত গ্ৰহণ কৰা হব আৰু কেনেধৰণে এই গোটেই প্ৰক্ৰিয়াটো আগবঢ়াই নিয়ক আমাৰ প্ৰতিগৰাকী দলীয় কাৰ্যকৰ্তা যিসকলক আমাৰ নিমন্ত্ৰণ কৰা হৈছে এই নিমন্ত্ৰণ প্ৰাপ্ত প্ৰতিগৰাকী কাৰ্যকৰ্তা বা জনপ্ৰতিনিধি তেখেতসকলৰ পৰা সুকীয়া সুকীয়াকৈ আমি তেখেতসকলৰ মতামত গ্ৰহণ কৰিছোঁ বা কৰিম আৰু এই মতামতৰ ভিত্তিত সম্ভাব্য যি পেনেল সেই পেনেল প্ৰস্তুত কৰি আমাৰ দলৰ ওচৰৰ পৰা আজি হয় আজি আজিৰে পৰা তাৰ পাছত প্ৰক্ৰিয়াৰে আগবাঢ়িছে ন তাৰ পৰৱৰ্তী পৰ্যায়ত নিশ্চিতভাৱে আমি আমাৰ সম্ভাব্য যি পেনেল এই পেনেল আমি ৰাজ্যিক সমিতিৰ ওচৰত অৰ্পণ কৰিম আৰু আমি যিহেতু এটা ৰাষ্ট্ৰীয় দল গতিকে আমাৰ চূড়ান্ত সিদ্ধান্ত ৰাষ্ট্ৰীয় সমিতিয়ে গ্ৰহণ কৰিব গতিকে ৰাজ্যিক সমিতিয়ে আমাৰ কাৰ্যকৰ্তাসকলৰ যি আশাকাংক্ষা তেখেতসকলৰ আশাকাংক্ষাৰ আধাৰত এই যি নিৰ্বাচিত পেনেল এই পেনেল ৰাষ্ট্ৰীয় সমিতিৰ সৈতে আলোচনাৰ জৰিয়তে চূড়ান্ত কৰিম আজি এই বৈঠকত কোন কোন উপস্থিত আছে আজিৰ যি বৈঠক এই বৈঠকলৈ নিমন্ত্ৰণ জনোৱা হৈছে ডিব্ৰুগড় লোকসভা সমষ্টিৰ অন্তৰ্গত বিধানসভা সমষ্টিসমূহৰ বিধায়কসকলক জিলা বিষয়ববীয়াসকলক জিলা মৰ্চাৰ সভাপতি সাধাৰণ সম্পাদকসকলক জিলা ক'ৰ কমিটি তাৰ লগতে মণ্ডলসমূহৰ সভাপতি আৰু আমাৰ সমভাৱপন্ন যিসমূহ সংগঠন আছে সেইসকলক নিমন্ত্ৰণ জনোৱা হোৱা নাই কিন্তু পৰাপক্ষত আমি তেখেতসকলৰ সৈতে মত বিনিময় কৰিছোঁ এয়া আছিল মনোজ বৰুৱা আৰু মনোজ বৰুৱাৰ সৈতে বৰ্তমান ডিব্ৰুগড়ৰ বিজেপিৰ বিভিন্ন কৰ্মকৰ্তাই আচলতে বিধায়কসকলৰ লগতে বিভিন্ন কৰ্মকৰ্তাই এই ভূপালী যি কক্ষ আছে এই কক্ষতে আচলতে আলোচনাত মিলিত হৈছে আমি সামান্য সেই দৃশ্য দেখুৱাবলৈ যেনেধৰণৰ এই আচলতে দুৰ্ধতাৰ বৈঠক হৈছে বৈঠকৰ কিছু ভিজুৱেল আমি দেখুৱাবলৈ চেষ্টা কৰিম বিধায়ক প্ৰশান্ত ফুকনো আছে ঋতুপৰ্ণ বৰুৱা আছে ইয়াত আৰু ভালেসংখ্যক লোক আছে আমি গোটেইসকল প্ৰত্যেকগৰাকী লোকৰ আচলতে মতামত জানিবলৈ চেষ্টা কৰিম আমাৰ বিধায়ক প্ৰশান্ত ফুকন ডাঙৰীয়া আছে আমি তেওঁৰ ওচৰলৈ যাম কি ক'ব ইলেকশ্যনৰ যিটো মুড সেইটো অলৰেডি আৰম্ভ হৈছে আৰু আমাৰ এতিয়া মনোজ বৰুৱা ডাঙৰীয়া আমাৰ ইয়ালৈ আহিছে তেখেতে আজি আমাৰ গোটেই কাৰ্যকৰ্তাখিনিৰ লগত আলোচনা কৰি এটা আমাৰ ফালৰ পৰা প্ৰস্তাৱ এটা যাব আৰু তেখেতৰ গাইডেঞ্চত যাই আমি কাক প্ৰস্তাৱ কৰিব লাগে আমি আমাৰ ফালৰ পৰা কাক দিব লাগে এইটো সাংবিধানিক যিটো ছিষ্টেম সেই চিষ্টেমত আমি আমাৰ ফালৰ পৰা সকলোৱে এটা উপনীত হৈ আমি এটা নাম পঠিয়াব লাগে তাৰ কাৰণে এইটো গোটেইটো সম্পূৰ্ণ কনফিডেঞ্চিয়েল হ'ব সেইটো মনোজ বুঢ়া ডাঙৰীয়াই সকলোৰে পৰা লৈ আজি কিছু সময়ৰ পাছত তেখেতে যাবগৈ গৈ আমাৰ ষ্টেটত ছাবমিট কৰিব আৰু ষ্টেটে সেই বস্তুটো লৈ গৈ পেলাই আমাৰ দেলহিত দিব যিহেতু আমাৰ সাংগঠনিক আমাৰ কেডাৰ বেচ এটা দল আৰু সেইকাৰণে এই বস্তুটো আমাক কৰিছে আৰু তাৰ ওপৰতে বেচ কৰি ধৰক হাণ্ড্ৰেড পাৰ্চেণ্ট নহ'লেও ছিক্সটি চেভেণ্টি পাৰ্চেণ্ট এই বেচৰ ওপৰত যিজনক ভাল এডভানটেজ থাকিব সেইজনে টিকেট পাব বুলি আমি ভাবিছোঁ দলীয় কৰ্মকৰ্তাৰ প্ৰাধান্য অনুযায়ী আচলতে দলীয় লোকসকলে যি গ্ৰাছৰুট লেভেলৰ কৰ্মীসকল আছে আৰু বিভিন্ন মৰ্চাৰ পৰা আদি কৰি বিভিন্ন সংগঠন আছে বিজেপিৰ দলৰ আৰু তেওঁলোকৰ মতামত গ্ৰহণ কৰি প্ৰায় ষাঠিৰ পৰা সত্তৰ শতাংশ মতামত ইয়াৰ পৰা গ্ৰহণ কৰি সেই তাৰ পাছতেই বাকীখিনি দৃষ্টিভংগী ৰাখি প্ৰক্ষেপিত প্ৰাৰ্থীজন নিৰ্বাচিত কৰিব বিজেপি দলে এই বৈঠকৰ পাছতে